ओके तो जय हिंद दोस्तों। तो स्वागतम गोलपारियन देवत और बहुत दिन मूरत आज एटा नतुन भिडिओ লৈ আহিছো। ভিডিওটো এটা নহয় একচুয়ালি দুটাই হ'ব কাৰণ দুটা প্ৰডাক্ট অৰ্ডাৰ কৰা হৈছে। যেহেতু ইচ্ছা কৰিলে লগাই থৈ দিব পাৰিলে কিন্তু আপোনালোকৰ সুবিধাৰ কাৰণে মই এইটো ভিডিও বনাই দেখুৱাম বুলি ভাবিলো কাৰণ এই যোনটো প্ৰডাক্ট আনা হৈছে এটা দুটা তিনিটা একচুয়ালি তো এইটো মই নেক্সট ভিডিওত দেখুৱাম আৰু এইটো ৰাখিব পাৰে না ৰাখিব পাৰে কিন্তু থকাটো বেছি প্ৰয়োজন আৰু এইটো এটা এইবিলাক মই আগতে খুলি চাব লগা হৈছে কাৰণ বেয়া ওলালে ৰিটাৰ্ণ দিব লাগিব। তো কথাটো হ'ল এইবিলাক গাড়ীৰে বস্তু আৰু গাড়ীত থকাটো প্ৰয়োজন বুলি ভাবো মই কাৰণ এই ক্লিপটো চাই লওক। এই ধুনীয়া এটা জাৰ্নিৰ মাজত আমাৰ ৰাস্তাত হ'ল টায়াৰ পাম্পচাৰ গমাই পোৱা নাছিলে এইটো আছিল সোমাই তথাপি চেঞ্জ কৰি দিছোঁ। এইটো অলপমান কণ্ডিশ্যন অলপ বেয়া আগত চাব গৈছে চাওঁ এতিয়া কি হয় ঠিক ঠাক কৰি যাব লাগিব। বৰ্তমান আছে আমি ফালাকাটাত সময় থাকাতে বানাই লোৱা হৈছে টায়াৰ। এতিয়া লগাই লওঁ এইটো টায়াৰকে সেইটো টায়াৰ অলপমান প্ৰব্লেম আছে তে চালে তো ঠিক তেনেকৈ কিছুমান বস্তু কিছুমান সময় বহুত প্ৰয়োজন হয়। তো এইটো যোনটো দেখিলে ক্লিপটো এইটো ৰাতিপুৱাৰ সময়ত আছিল 8টামান বাজিছিল ৰাতিপুৱা তেতিয়া দোকান পোহাৰ খুলি আছিল যেহেতু সেইকাৰণে আমি আৰু আমাৰ ভাগ্য ভাল আছিল যে ওচৰতে তেনেকুৱা পাইছিলোঁ আমি আৰু মোটামুটি 1 কিলোমিটাৰৰ বেছি মই সেই পাম্পচাৰ টায়াৰ দিয়ে গাড়ী চলাই আছিল। মই গমেই পোৱা নাছিলোঁ বেলেগে দেখুৱাই দিয়াতহে মই গম পালোঁ যে পাম্পচাৰ হৈছে। তো সেইবিলাক কিছুমান বস্তু বাচিবৰ কাৰণে এই বস্তু অনা হৈছে সেইটো পিছত গম পাব কিন্তু তাৰ আগতে এইটো আৰু এইটো হ'ল টায়াৰ ইনফ্লেটৰ পাম্পচাৰ হ'লে সেই স্পটতে আপুনি পাম্প দি দিব পাৰিব আৰু পাম্পচাৰ হ'লে কি হ'ব পাম্পচাৰটো লিক বাতিব লাগিব। তো সেইটোৰ কাৰণে এই এটা ফ্লিপকাৰ্ট স্পাৰ্ট বাই প্ৰডাক্ট অনা হৈছে। তো আগতে মই ইটো খুলি দেখুৱাওঁ। এইখিনি গোটেই বস্তু মোৰ টোটেল 4,300 মান গৈছে আৰু ওৱান টাইম ইনভেষ্ট ক'ব গ'লে এইটো কিন্তু বিপদত পৰিলে তাৰ পৰা আপুনি বাচিব পাৰিব কাৰণ লিক বাটাৰ ওচৰত পাব পাৰে নাপাব পাৰে। তো এইটো চাই ল'ব পাৰে এইটো কি দেখক এনেকৈ একো নাই জাষ্ট খালি এই এটা কাটাৰ আছে গজাল টজাল সোমালে ওলোৱা আছে সোমোৱা এইখিনিতো গমেই পায় গতিকে এইটো আৰু ইমান দেখুৱাই নাথাকোঁ আৰু প্লাছ লিক বাটা হোৱাৰ পিছত আৰু এইটো হ'ল ফ্লিপকাৰ্ট স্মাৰ্ট বাইৰ টায়াৰ ইনফ্লেটৰ লিক বাটা হোৱাৰ পিছত এইটোৰ কাম গতিকে চাব পাৰে এইটো এটা এইটো দি লগাব লাগিব তাৰপিছত গাড়ীত গৈ দেখুৱাইছে এইটো পামৰ আৰু ইয়াতে 4 মিটাৰৰ অলপ বেছি হয়। ইয়াতে চকেট এটা আছে চিগাৰেট লাইটাৰৰ তাতে সোমাই দি ইয়াতে নহয় তাতে গৈ দেখুৱাই আছোঁ বলক। অ'কে তো আমি আহি গ'লোঁ গাড়ীত আৰু এতিয়া এইটো ওলাই দিওঁ এইটো দিওঁ লগাই এই চাব পাৰে এইটো যে দেখাইছিলোঁ এটা এটা লাইট থাকে এইটো ৰাতিৰ কাৰণে ক'ৰবাত যদি আন্ধাৰত আপুনি ফাঁচি যায় এটলিষ্ট পোহৰৰ কাৰণে এনেতো মোবাইলত থাকে তথাপি এইটো এটা ভাল কাম আহে। এই ধৰি লওক এইটো এয়া ভাল পোহৰ ঠিকে আছে ৰাতিৰ কাৰণে চাফিচিয়েণ্ট এইখিনি। তাৰপিছত ইয়াতে এইটো যেনেকৈ কেজি পাৰ চেণ্টিমিটাৰত আছে আমাক লাগে এইটো মেনুত গৈ PSIত কৰি ল'লে হ'ল PSI প্লাছ 12 আছে ইয়াতে কিন্তু আমাক KPA এইবিলাক নালাগে আমাক ইণ্ডিয়ান হিচাপততো PSI ইউজ কৰে। আৰু এটা কথা যেতিয়া এইটো আপুনি পাম্প দি থাকিব গাড়ীৰ ষ্টাৰ্ট ৰাখি কিনে কৰিলে হ'ল কাৰণ গাড়ী ষ্টাৰ্ট নাথাকিলে কিন্তু যিখিনি বেটাৰী খাব হয়তো এটা টাইমত
বেটাৰী যদি বেছি কি কৰি যায় কনজিউম কৰি লয় তেতিয়াহ'লে গাড়ী ষ্টাৰ্ট কৰাটো অসুবিধা হ'ব গতিকে যিখিনি সময়ত পাম্প দি থাকিব তেতিয়া গাড়ীটো ষ্টাৰ্টতে ৰাখি কৰিলে হ'ল বেটাৰীৰ ওপৰত ইমান হেম্পাৰ নপৰে আৰু তো সেইকাৰণে এইটো ষ্টাৰ্ট কৰিয়ে তাৰ আগত ষ্টাৰ্ট কৰাৰ আগতে মই এই জাষ্ট কিমান পাম্প থাকে আৰু মেইন কথা ইটো থাকিলে আপোনাৰ আৰু এটা ভাল কাৰণ আপুনি হঠাৎ কেতিয়াবা ওলাই যায় পাম্প কম থাকে সেনেকৈ গুচি যায় সেইটোৰ কাৰণে আপোনাৰ মাইলেজৰ ওপৰত এফেক্ট আহে প্লাছ টায়াৰৰ লাইফৰ কথা আছে তে যদি বস্তুখিনি ঠিকে থাকে তো কোনো প্ৰব্লেম নাই কিন্তু যদি নাথাকে সেই ক্ষেত্ৰত ইয়াৰ বহুত কামত আহে আৰু ৰাস্তাই ঘাটেতো য'তে ত'তে যিকোনো পৰিৱেশত এতিয়া নাই ওচৰ পাজৰে ধৰি লওক নাই পাম্প কি লিক বাটৰ কাৰণে এটলিষ্ট ইটো দি যিহেতু আজিকালি টিউবলেছ টায়াৰ পাম্পচাৰটো লাহে লাহে হয় গতিকে ইয়াক এটলিষ্ট এইটো দি কিবা কৰি পাম্প দি হ'লেও এটলিষ্ট 1-2 কিলোমিটাৰ আপুনি মানে ছেফ ঠাইত বা ভাল এনেকুৱা পাম্পচাৰ দোকানলৈকে গৈ পাব তে মোৰ হিচাপত এইটো ৰাখাটো ভাল গতিকে আৰু কি ৰাখাই ভাল অলপ দেখুৱাওঁ তো এইটো চাব পাৰে এনাফ একদম বহুত দূৰলৈকে যাব পাৰি আৰু সেইটো দৰ্জাৰ ইফালেদি তে মই এই ওচৰৰ এইটোতে আপোনাক দেখুৱাওঁ এইটো লগাওঁতে অলপ পাম যায় কোনো কথা নাই অলপহে পাম যাব তো এই চাব পাৰে কিমান 30.5 কিন্তু আমাক লাগে হিচাপ মতে 33 হ'ব লাগে তে ইয়াক 33 দি কিনে এইটো ষ্টাৰ্ট কৰি দিলে হ'ল আৰু এইটো হ'ল অটো শ্বাট ডাউন নিজে এইটো হ'ল অটো শ্বাট ডাউন নিজে হৈ যায় 33 হৈ গ'ল আৰু ওলাওঁতে অলপ পাম যায় সেইকাৰণে 5 পইণ্ট মান অলপ বেছি কৰি ল'লে ভাল হয় আৰু এটা বস্তু দেখাব পাৰিছিলোঁ ইয়াতে চাব পাৰে এয়া টায়াৰ প্ৰেছাৰ বেক পিছৰ ফালে 33 আৰু আগৰ ফালে 36 PSI এতিয়া মই কি কৰিম ইয়াক পুৰা 0 কৰি দিম আৰু 0ৰ পৰা 33 হওঁতে কিমান সময় লাগে সেইটো টেষ্ট কৰিম এই মেচিনটোৰ কিমান পাৱাৰ আছে তে চোৱা যাওক 0 চাওক পুৰা ফুল 0 একদম টায়াৰ ফ্লেট হৈ গৈছে পাম দিলেও এৰি নাই আৰু অলপ সেইটো লগাই দেখাই আছোঁ দেখুৱাই দিওঁ কিমান আছে প্লাছ এইটো আপুনি যিমান বাৰে অন কৰিব কেজি পাৰ চেণ্টিমিটাৰ কিবা হতে দেখুৱাব গতিকে ইয়াক চেঞ্জ কৰি ল'ব PSI তেতিয়া চাব পাৰে ফুল 0 সেট কৰি লওঁ 33 আৰু অলপ পাম যেহেতু ওলাই যায় গতিকে 35 এয়া ষ্টপ ৱাচ ৰেডি কৰি দিছোঁ এতিয়া গাড়ী ষ্টাৰ্ট কৰি ইয়াক 0ৰ পৰা এই 33.5 কিমান সময়ত হয় দেখুৱাই আছোঁ এতিয়া গাড়ী ষ্টাৰ্ট কৰি লওঁ ওকে অল সেট এইবাৰ একেলগে ষ্টাৰ্ট কৰি দিম টাইমলেছত চাওঁ ओके तो 33 ৰখি গৈছিল
তাৰপিছত আৰু নকৰিলোঁ, অলপ সময় লৈছে আৰু আধা ছেকেণ্ডমান, কিন্তু ই 30 ক'ব গ'লে 4 মিনিটত কৰি দিছে। বাকীখিনি মই দি ল'লোঁ, ৰৈ যোৱাৰ পিছত আৰু সেইটো নতুনকৈ কৰিব গ'লে আৰু ষ্টাৰ্টিঙৰ পৰা কৰিব লাগিব, কিন্তু 33-34 আপোনাৰ 4 মিনিট 30 ছেকেণ্ডত হৈ যায়। তে এতিয়া মই এই বাকীকেইটা টায়াৰৰ কিমান প্ৰেছাৰ আছে দেখুৱাই দিওঁ। এইটো হৈ গ'ল, এইবাৰ বাকীকেইটা দেখুৱাওঁ। তো আগৰটোত 36 থাকিব লাগে, 35 আছে। অলপ খালি নইজি হয়, এইটো পাৰে একেবাৰে ইফালৰকেইটাও চেক কৰোঁ। 35 লাষ্ট, ইয়াৰ চাওঁ কিমান আছে। হাত দি কৰি কৰি এতিয়া বাহুত কামেই নকৰে নেকি। মাত্ৰ 22, কিমান কম, 33 হ'ব লাগে, 22 হৈ আছে। তো আপোনালোকে দেখিলে টায়াৰ ইনফ্লেটৰ কিমান কামৰ, কিমান প্ৰয়োজন। এটা টায়াৰত মোৰ 22 আছিল, সেনেকৈ চলাই আছিলোঁ। চকুৰে দেখিলেতো গমেই নাপায় যে পাম্প আছে নে নাই। তো এটলিষ্ট কেতিয়াবা ক'ৰবাত যোৱাৰ আগতে চেক টেক কৰি কিনে বাছ দি গ'ল। আৰু ইমাৰ্জেঞ্চি হ'লেতো তেতিয়া ক'ব লগা নাই, কিন্তু যদি সময় থাকে হাতত এটলিষ্ট সেইখিনি চেক টেক কৰি কিনে ৰাতিপুৱা সোনকালে যাব লগা হ'লে ৰাতিয়ে ঠিক ঠাক কৰি থৈ দিলে। তে মোৰ হিচাপততো এই টায়াৰ ইনফ্লেটৰ প্লাছ পাম্প চাৰ্কিট আৰু এটা বস্তু আছে, সেইটো মই নেক্সট ভিডিঅ'ত কৈ আছোঁ, তেতিয়া কৈছিলোঁ। তো এইটো ভিডিঅ'ত নেদেখুৱাওঁ কাৰণ বহুত লম্বা হৈ যাব। তে বৰ্তমানৰ কাৰণে এইটোৱে কৈছোঁ যে টায়াৰ ইনফ্লেটৰবিলাক বহুত প্ৰয়োজন। আৰু যিহেতু মই পাম্প এইবিলাক পূৰা ৰেগুলাৰলি চেক টেক কৰি থাকোঁ, সেইকাৰণে মোৰ মাইলেজ আপোনালোকে দেখুৱাই আছে, চাওক কিমান। এয়া চাব পাৰে 23.5। যিহেতু এইটো একুৰেট নহ'ব পাৰে, যিহেতু এইটো কি দেখুৱায়, তথাপিও মাইলেজ মই 22+ পাওঁৱেই। গৰম, গাড়ীৰ ভিতৰত ৰখি আছোঁ যে। তো যিয়ে নহওক, তো এইটো এটা আছিল ভিডিঅ'। আৰু নেক্সট ভিডিঅ'ত আপোনালোকে আৰু এটা ভাল বস্তু দেখুৱাম, সেইটো ইয়াতকৈ আৰু বেছি ইম্পৰ্টেণ্ট। আৰু কিহৰ কাৰণে ইম্পৰ্টেণ্ট সেইটো নেক্সট ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব। তো যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু এইটোৰ দাম বেছি নহয়, 1200 টকা। ফ্লিপকাৰ্ট স্মাৰ্ট বাই, সেইকাৰণে তেওঁলোকে এইটো কম ৰেঞ্জত দিব পাৰিছে 1200 টকা। কিন্তু এমেজনত বা ফ্লিপকাৰ্টতে হওক, সেইবিলাক কিছুমান 1800, 2200 সেনেকৈ বহুত বিভিন্ন ৰেঞ্জৰ আছে। তো ইয়াৰ 120 PSIলৈকে কি কৰিব পাৰে। আৰু প্লাছ যদি আপোনালোকে পাম্প দিয়ে গোটেইবিলাকত, তে একবাৰতে নিদিব, কাৰণ যিহেতু এয়া সৰু এটা মেচিন, গতিকে ইও অলপ সোনকালে গৰম হৈ যায়। তে যদি একদম গোটেইকেইটাত কম আছে, একবাৰতে নিদিয়ে, অলপ সময় 2 মিনিট 3 মিনিট গেপ দিব, যাতে ইও অলপমান ৰেষ্ট পায়। হাজাৰক মেচিন, গতিকে এইখিনিয়ে। যদি ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেও মোৰ ভিডিঅ' বহুত কমেই আহে, মাজে আহি থাকে, কাৰণ দিব লগা একো নাইও, আৰু ওচৰ পাজৰ সেনেকুৱা একো নাইও দেখুৱাব লগা। তো যিখিনি ভাল কণ্টেণ্ট যে এইবিলাক দিলে ভাল আৰু। তে গুড নাইট। গুড নাইট বোলে, দিন পোহৰতে পাগলা হৈ গৈছে গৰমত। বাই বাই। লাষ্টত এইখিনিও পঢ়ি লওক, গম পাই যাব। Allow compressor to cool for 15 minutes after each 10 minutes of continuous operation. Made in China. The Chinese product, গতিকে অলপ ভালকৈ